কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰে ৰাম ৰাম কৃষ্ণ হৰি ৰাম হে মূল মন্ত্ৰ কলিত নাহি তপ যজ্ঞ যন্ত্ৰ কলিত নাহি তপ যজ্ঞ যন্ত্ৰ কৃষ্ণ হে ৰাম দ্বিতীয় গৰ্ভে দুয়ো ভৈলা জাত হিৰণ্যকশিপু নামে প্ৰখ্যাত হিৰণ্যক্ষ নামে কনিষ্ঠ তাৰ যুদ্ধত পৰাহে চিন্তিলা মাৰ কৃষ্ণ শুনিয়া হিৰণ্যে ভাতৃৰ বধ ক্ৰোধে আৰকত চকুত বধ শূলক তুলি গৰ্জে দৈত্যনাথ দশন কামুৰি ঝংকাৰে মাথ কৃষ্ণ দানৱ গণক মাতে সম্বন্ধি মাৰিব বৰাহক কুলে বিন্ধি বধিলে আমাৰ ভাতৃ কনিষ্ঠ দেৱ ব্ৰাহ্মণৰ চিন্তা অনিষ্ট কৃষ্ণ পৃথিৱীক লাগি কৰা গমন তপ জপ যজ্ঞ কৰিও চন্ন বিষ্ণুকে সবাৰো জানাশ্ৰয় গো ব্ৰাহ্মণৰ কৰা প্ৰলয় কৃষ্ণ হেনয় আজ্ঞা কৰি দৈত্যৰাজ ভাতৃৰ পাছে কৰি পেট কাজ কথাই আশ্বাস কৰি দিতিক তপক মনে গৈলা মন্দৰক কৃষ্ণ আকাশ চাই ঊৰ্ধ্ব বাহু হুই থাকিলা অঙ্গুষ্ঠে ভূমি কচুই জটাৰ দীপিতি দেখন তেত ৰাখ প্ৰলয় সূৰ্যৰ যেন প্ৰকাশ কৃষ্ণ ব্ৰহ্মাক চিন্তিয়া মনত বহি গৈল দীপ বৰিষত ঢাকিল তনু উই মাটি তুলি শৰীৰৰ মাংস খাইলে সমুলি কৃষ্ণ গজিল টাংক ঢাকি বেৰোঝাৰ তথাপি কটাক্ষ নাহিকে তাৰ হিৰৰ বহনি বজাই তপুময় তাৰ তাপে ভৈল জগতে ভয় কৃষ্ণ সঘনে ভূমি কাম্পয় নিৰন্তৰ হলকিল জল সাতু সাগৰ সঞ্চাৰয় তাৰা গ্ৰহ সংখ্যাত
দখু দিশে ভৈল উলুকা পাত কৃষ্ণ হেন দেখি ভৈল তীব্ৰ ক্ষেত্ৰাখ স্বৰ্গ এৰি গৈল ব্ৰহ্মাৰ পাশ কৃষ্ণৰ কিংকৰে কহে শংকৰে বোলা হৰি হৰি সমস্ত নৰে হৰে ৰাম ৰাম হৰে ৰাম